কবিতাৰ শিৰোনাম মই পথৰু ঘাট কবি ৰাজীৱ কলিতা আবৃত্তি কৰিছে বকুলদ্বীপ মই পথৰু ঘাট মই পথৰু ঘাট ইতিহাসৰ পাতে পাতে বাগৰি সময় এটা জৰাজীৰ্ণবাদ মই পথৰু ঘাট সহস্ৰজনৰ সাপে হাত ধৰি বগোৱা বাই উভতি অহা মই এটা মৰা হুতিৰ ঘাট মই পথৰু ঘাট বুকুৰ তেজ ঢালে মাতি হোৱা শ্বহীদৰ মই এটা ঋণী কিৰিণিকি মাত মই পথৰু ঘাট বুকুৰ কামিহাৰ ভাঙি খেতি কৰা খেতিয়কৰ মই এখন কপা কপা হাত মই পথৰু ঘাট মোৰ ৰজা নাছিল মোৰ প্ৰজা আছিল মোৰ দালাল নাছিল ঠিকাদাৰ নাছিল মোৰ কৃষক আছিল মোৰ বন্দুক নাছিল মোৰ নাঙল আছিল আছিল কোৰ আছিল কাঁচি মই বিপ্লৱী আছিল মই ৰণুৱা আছিল মই আগলৈ গৈছিলো মই অৱতা নাছিলো মোৰ বুকুৱেদি শত্ৰুৰ খট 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 ঘোঁৰাৰ সমতল চাবুকৰ আঘাতত মোৰ কৃষকৰ কামিহাৰ ধন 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 মোৰ বুকুত কৃষকৰ ৰং মই তেজে ধোৱা পথৰু ঘাট কৃষকৰ তেজৰ দাগ লগা পতাকা লৈ মই জয়ৰ গান মই হাৰে আছো কৃষকৰ ভাগৰুৱা বজা মই হাৰে আছো শ্বহীদৰ মাতৃৰ চকুৰ বজা মই নাছিলো জৰাজীৰ্ণবাদ মই আছিলো শাওনীয়া বাট মই নাছিলো মৰা হুতিৰ ঘাট মই আছিলো ৰূপহী চঞ্চল ঘাট মই নাছিলো শ্বহীদৰ আত্মাৰ ঋণিকি মাত মই আছিলো শ্বহীদৰ বিপ্লৱী কণ্ঠৰ মাত মই নাছিলো কৃষকৰ কপা কপা হাত মই আছিলো আঘোণীয়া দাৱনীৰ হাত মই পথৰু ঘাট মই শুই আছো ইতিহাসৰ ছাট মোক জগাই দিয়া হয় ২৮ জানুৱাৰীত মোৰ জৰাজীৰ্ণ বাটত উৎসৱ আছে মোৰ মৰা হুতিৰ ঘাটত ফুলৰ থোপা বান্ধে ৰজা আহে চিপাহী আহে মোক ৰিঙিয়াই মাতে মই ইতিহাসৰ পাতৰ পৰা উঠি আহো শ্বহীদ হৈ ৰজাই দালাল দেখে ঠিকাদাৰ দেখে কৃষক নেদেখে ৰজাই ডিঙিত পিন্ধাব অনা ফুলৰ মালা দেখে নাঙল নেদেখে কোৰ নেদেখে কাঁচি নেদেখে ৰজা আহে ৰজা যায় ৰজা আহে ৰজা যায় শুকাই যোৱা ফুলৰ থোপাৰ সতে পৰি ৰয় প্ৰতিশ্ৰুতি কৃষকৰ সপোন বানত থান বান হয় খৰাং পথাৰত কংক্ৰিট হয় মাথো মই ৰিঙিয়াই থাকো পথৰু ঘাটে ৰিঙিয়াই পথৰু ঘাটে ৰিঙিয়াই পথৰু ঘাটে ৰিঙিয়াই